আৰু আমি অহংকাৰ প্ৰকাশ কৰিবলৈকে আমাৰ একোৱেই নাই যিটো শৰীৰ ধাৰণ কৰি আছোঁ সেইটোও ধাৰে পোৱা অন্তিম সময়ত পিন্ধি থকা অলংকাৰকেইটা ঘৰৰ মানুহকেইটাই খুলি থ'ব নহয় জানো সটো যিদৰে আছে সেইদৰে যাব নিদিয়ে কেনেবাকৈ সোণৰূপৰ অলংকাৰকেইটা আছে যেতিয়া সেইকেইটা ঘৰৰ মানুহকেইটাই ফুলি থ'ব যিটো শৰীৰ পোৱা গৈছে সেইটো মাটিতেই মিলিব আমি মাত্ৰ ব্যৱস্থাটোকে এইটো নহয় যে ভগৱন্তক ভক্তি কৰিবলৈ হ'লে আমি সকলো ত্যাগ কৰিহে পাব পাৰিম নহয় ভগবন্তে বেশিকা কুণজনক কৃপা করে চাবসি উদাহরণ টানি আনিছ কেঁচুয়া সন্তান এতিয়া যেতিয়া কান্দে কান্দি থাকুতে কি করে মাকে যদি কামত ব্যস্ত হয়ে থাকে সেই সন্তানটি ধূলা বস্তু দুটামান দি দিয়ে আর সন্তানটি যেতিয়া খেলা বস্তু কিটার মগ্ন হয় তেতিয়া মাকে যেতিয়া দেখে ও অকন সময় ইয়াতে খেলি ধুলি ব্যস্ত হয়ে ব্যস্ত থাকিব থাকবে মাক নিজের কামত ব্যস্ত হয়ে গেল নয় মাক তো জানে এই কথা কিন্তু যিটো সন্তানে খেলা ধূলা বস্তুকেইটা দিয়াৰ পাছত অকণমান লি কি উদাই চাই পেলাই আকৌ মা মা বুলি কান্দে তেতিয়া মাকে দহটা কাম বাদ দি হ'লেও সন্তানটো আনি গোচৰত তুলি লৈ নহয়নে ভগৱন্তমী সমস্ত জীৱৰ প্ৰতি সেই একেই ভাৱ এই সংসাৰখনত যিমানখিনি ভোগৰ মাধ্যম হৈছে এই সকলো হৈছে খেলা ধূলা বস্তু ভোগ লাগিব কিন্তু এইখিনি লৈও যিজনে ঈশ্বৰক স্মৰণ কৰিব তেওঁৰ বাবে ঈশ্বৰ উপলব্ধ হ'ব কিন্তু এইখিনিকে পাই যি ভোগৰ বাবে মদমুক্ত হ'ব তেওঁ কিন্তু কেতিয়াও মনুষ্য নহয় কাৰণ আধ্যাত্মিক দৰ্শনত দুখন হাত দুটা ভৰি থাকিলেই মনুষ্য বুলি কোৱা নহয় চাওকচোন মানুহ বোলা জীৱটো দুখন হাত দুটা ভৰি থকা দেৱতাসকলো দুখন হাত দুটা ভৰি থকা যক্ষ ৰক্ষসকলো দুখন হাত দুটা ভৰি থকা বৈকুণ্ঠৰ পাৰিখত জয় বিজয়ো দুখন হাত দুটা ভৰি থকা ঈশ্বৰ কৃষ্ণও দুখন হাত দুটা ভৰি থকা পাৰ্থক্য কিহে আনি দিয়া তেওঁলোকৰ কৰ্ম যেতিয়ালৈকে কৰ্ম সংস্কাৰিত নহয় তেতিয়ালৈকে পদ মৰ্যদা মান জ্ঞানে যুৱক কৰাব নোৱাৰে ৰাৱণৰ জন্মও ঋষি মৰিচিৰ বংশত হৈছিল ব্ৰহ্মাৰ সৃষ্টি কৰা নজন প্ৰজাপতিৰ ভিতৰত এজন প্ৰমুখ প্ৰজাপতি মৰিচিৰ বংশত ৰাৱণৰ জন্ম ৰাৱণ ব্ৰাহ্মণ আছিল হিৰণাক্ষ আৰু হিৰণ্য গখীপুৰৰ পিতৃ কোন আছিল আমি সকলোৱে জানো ঋষি কাশ্যপ আছিল নহয়নে মাতৃ কণ আছে পেসা মাতৃ নহয় স্বয়ং প্ৰজাপতি দক্ষৰ দুহিতা দিতির সন্তান আছিল কিন্তু কশিপু হিরণাক্য ৰাৱণক মনত পেলাতে কোনেও ব্রাহ্মণ বুলি মনত নেপেলায় কি বুলি মনত পেলায় দৈত্য বা ৰাক্ষস বলে নহয়নে কারণ তেওঁলোকে নিজৰ কৰ্ম সংস্কাৰ ত্যাগ কৰিছিল সেইকাৰণে আমাৰ আমার এটি সিদ্ধান্ত আছে জন্ম না যায় এটি শুদ্রহ জন্মতে সকলো শুদ্র ক্ষুদ্ৰ মানে কোনো এটি জাতিৰ কথা কোৱা হোৱা নাই ক্ষুদ্ৰ মানে সেই অৱস্থা যি অৱস্থাত জীৱই ভাল বেয়া শুদ্ধ অশুদ্ধ এইখিনি বিচাৰ কৰিব নোৱাৰে কাৰণ আমি জন্মতে সেইখিনি শিকি নাহো বিছটা মূত্ৰই ইহঁতি আমি একেদৰে লেটি পেটি হৈ থাকোঁ কি কৰিব লাগে কি কৰিব নালাগে এইখিনি নাজানো সেই জীৱৰ যেতিয়া সংস্কাৰ হয় সংস্কাৰত নিজৰ উচ্চতে সংস্কাৰী হ'লে তেওঁ দীৰ্ধ হয় মনুষ্য জীৱনততো গৰ্ভ সংস্কাৰৰ পৰা অন্তেষ্টি ক্ৰিয়ালৈকে আমাৰ ষুলতি সংস্কাৰ আছে বেদ পাঠানভাৱে বিপ্ৰহ বেদ আদি শাস্ত্ৰ পঠনৰ জৰিয়তে তেওঁ বিপ্ৰহ ব্ৰহ্ম জান আদি ইটি ব্ৰাহ্মণ ব্ৰহ্মক যিজনে জানিব পাৰে তেওঁ ব্ৰাহ্মণ হয় আধ্যাত্মিক দৃষ্টিৰে সমাজে তাক কি বাখ্য়া দিয়ে সেইটো আমাৰ বিচাৰ্য বিষয় নহয় জগতখনত সমাজৰ নীতি নিয়ম নাখাতে হৈছে এইটো ধ্ৰুৱ সত্য কাৰণ গীতাক স্পষ্ট ৰূপত ভগৱন্তই কৈছে যে চতুৰ বৰ্ণ ময়া সৃষ্টম গুণ কৰ্ম বিভাগ আছে যে চাৰি বৰ্ণ মই সৃষ্টি কৰিছোঁ কিহৰ ওপৰত নিৰ্ভৰ কৰি গুণ আৰু কৰ্মৰ ওপৰত নিৰ্ভৰ কৰি ৰাৱণৰ জন্ম ব্ৰাহ্মণৰ বংশতেই হৈছিল কিন্তু তেওঁ ব্ৰাহ্মণ হ'ব পৰা নাই যদিও তেওঁ বেদৰ ওপৰতো ভাগ্য লিখিছিল তেওঁ ৰাক্ষসে হৈছে কাৰণ তেওঁ সেই কুলৰ সকলো সংস্কাৰ ধৰ্ম ত্যাগ কৰিছিল সেইকাৰণে কোৱা হৈছে ধৰ্মহীন পশু ভিছ মানা যাৰ ধৰ্ম নাই তেওঁ হৈছে বহু তুল্য এইখিনিতে প্ৰশ্ন আহিব পাৰে যে ইমান ভগৱান ভগৱান কৃষ্ণ কৃষ্ণ বুলি কৈ আছো এতিয়া কৃষ্ণক আমি দেখুৱাই দিব পাৰিম নে কৃষ্ণক দেখুওৱা বস্তু নহয় এই দুটা চকুৱে এইখন সংসাৰতে সৰ্ব আৰু জৰিয়তে যদি পৰি থাকে তেতিয়া তাকে আমি সাপ যেন দেখোঁ কিন্তু যিজনে ঈশ্বৰৰ সূক্ষ্মতকৈও সুক্ষ্মত বিৰাটতকৈও বিৰাট সেইজন ঈশ্বৰক দৰ্শন কৰিবলৈ এই দুটি চকুৰে আমি চাব নোৱাৰোঁ তাৰ বাবে জ্ঞানৰ চক্ষু লাগিব আৰু ভগৱন্ত আছে বুলি মানি লোৱাত আমি লাভত আছো কিয় জানেনে এতিয়া প্ৰশ্ন আপোনালোকে ভাবি চাওঁচোন যে ইমান যে আমি ভগৱান ভগৱান কৈ আছোঁ কেনেবাকৈ মৰাৰ পাছত যদি গম পাওঁ ভগৱান বোলা একোৱেই নাই তেতিয়াহ'লে গোটেই জীৱন যিমান ধৰ্ম কৰ্ম কৰিলোঁ তাৰ কিবা অৰ্থ থাকিলে জানো যদি মৰাৰ পাছত গম পাওঁ ভগৱান বোলে বোলে একোৱেই তত্বই নাই কিন্তু তথাপি আমি লাভত আছোঁ কি লাভত আছোঁ জানেনে গোটেই জীৱনটো সেইজনা ভগৱন্তৰ নামতেইচোন পাৰ কৰিলোঁ অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা নাম খাৰ পাঠৰ পৰা আৰম্ভ কৰি সকলো ধৰ্ম কৰ্ম কিমান আনন্দপূৰ্ণভাৱে পাৰ হ'ল মৰাৰ পাছত যদি কেনেবাকৈ গম পাওঁ ভগৱান বোলা একো নাই তেতিয়াও আমাৰ জীৱনটো যে তেওঁৰ নামত আনন্দ ৰূপত পাৰ হ'ল গতিকে আমি লাভত থাকিলোঁ নে নাই কিন্তু যিজনে ভাবি আছে গুৰু গোঁসাই একো নাই মৰাৰ পাছত যদি গম পাবলৈ হয় ভগৱান বোলা কিবা এটি তত্ব আছে তেতিয়াহ'লে সেইজনৰ গতিটো কি হ'ব সেইকাৰণে কিছু কথা অন্তৰৰ সৰলতাৰে মানি লোৱাটো ভাল আপুনি ভাবি চাওক যে নীতি নিয়ম নোহোৱাকৈ যেতিয়া পৰুৱাটোৱে গমন নকৰে বিৰাট সৃষ্টিখন এনেই চলি আছেনে ইয়াৰ এজন নিয়ন্ত্ৰক আছে সেইজনক কি বুলি কয় সচ্চিদানন্দ বিষ্ণ সৎ মানে যেতিয়া আপুনি মই নাছিলোঁ তেওঁ তেতিয়াও আছিল যেতিয়া আপুনি মই আছোঁ সেইটি তত্ব এতিয়াও আছে আৰু যেতিয়া আপুনি মই নাথাকিম তেওঁ তেতিয়াও থাকিব সেইকাৰণে তেওঁ স সকলো কালতে এবং বর্তমান ভূত ভবিষ্যৎ একই স্পর্শ নোৱাৰে পুরাণ পুরুষ বলে কোৱা হয় শরীরত কোনো বয়সর প্রভাব নাই সেই কারণে অনন্তগুটি ব্রহ্মাণ্ডর কর্ম করেও শরীরত কোনো ভাগৰৰ প্রভাব নাই কিন্তু আমাৰ প্রভাব আছে জীব যু অপূর্ণ আনন্দ এইখন জগত দুই প্রকার আনন্দ আছে প্রথম হয়েছে ভৌতিক আনন্দ দ্বিতীয় আধ্যাত্মিক আনন্দ ভৌতিক আনন্দ প্রথমতে সকলো সকল যেন লাগে কিন্তু লাহে লাহে তাৰ পৰিমাণ কমি গৈ থাকে কাৰোবাৰ গৃহত যদি সন্তান এটি জন্ম হৈছে জন্ম হোৱা দিনাৰ আনন্দ এবছৰ দুবছৰলৈ একেই নাথাকে থাকে জানো নাথাকে কমি যায় সেইটো সংসাৰৰ প্ৰকৃতিয়ে কাৰণ সংসাৰত সুখ পোৱাৰ যিমানখিনি মাধ্যম আছে সকলোৱে অপূৰ্ণ কিন্তু নামতীজনেজন আজি অত বছৰ একেখিনি উশাহে গায়েই আছে ভাগৱতৰ কাহিনী নজনা ব্যক্তিকেইজন লোক আছে একেভাগ ভাগৱতকে আমাৰ পঢ়ি থকা হৈছে আমাৰ বৈষ্ণৱে ইজনে সিজনে চাহটো বছৰ কিলো কৃষ্ণ কৃষ্ণ বুলি কয় কাৰোবাৰ মুখত শুনিছেনে কৃষ্ণ কৃষ্ণকৈ আমনি লাগিছে বুলি ৰাম ৰামকৈ আমনি লাগিছে বুলি বৰং যিমানে ভাৱপূৰ্ণভাৱে তেওঁ ভগৱন্তৰ নাম লয় সিমানে মনত আনন্দ বৃদ্ধি পায় সেয়ে হৈছে আধ্যাত্মিক আনন্দ জীৱৰ বুদ্ধি ইমান উচ্চস্তৰীয় নহয় যে সকলোতে তেওঁক অনুভৱ কৰিব পাৰিব সেইকাৰণে তেওঁৰ মাধ্যম কি নাম নামৰ শক্তি কোনখিনিত এতিয়া আপোনালোকৰ ইয়াতে ইমানকেইজন ব্যক্তি বহিছে কাৰো নাম যেনিবা আমি চিনি নাপাওঁ কিন্তু কোনোবা এজনৰ নামটো যদি জানো সম্বোধন কৰাৰ লগে লগে তেওঁ ক'ব যে ময়ে আমো নহয়নে ভগৱন্তক আমি ঢুকি পাব নোৱাৰোঁ কিন্তু তেওঁ নামেৰে যদি সম্বোধন কৰা হয় ধৰাই থাকিলে বোলে নামেৰে ধৰা তৰোৱালতো ধাৰ উঠে তেতিয়া আমি সংস্কাৰী ল হৈ গৈ এদিন নহয় এদিন ভগৱন্তই নিশ্চয় আমাক গ্ৰহণ কৰিব আর ভগবন্ত কৃপা কিনখিনি ভগবন্ত আমি কিয় ভজনা কৰিব লাগে কাৰণ এই জীবন তো যে প্ৰথম প্রথম বিশ লাখবার স্থাপরি অতিক্রম করে আহি চৌরাশি লক্ষ্য যিনি প্রাপ্ত করে এই মনুষ্য শরীর পয়া গেছে এটাই মরার আমাৰ লগত কি হব আমি কোনেও নাজানো আমি স্বর্গলে যা যাম নে কি আমি কৃমিকীতর শরীরে নে পুন মনুষ্যই পো সেই বিষয়ে আমি সকল অজ্ঞাত এই সুবিধা সুবিধা গৈছে গেছে ভজনা কৰাৰ বাবে তেওঁ কিয় ভজনা কৰিব লাগে কাৰণ বাকীসকল জীৱই বাকীসকলৰ শৰীৰত জীৱৰ শৰীৰত ভগৱন্তক ভজনা কৰিব নোৱাৰে একমাত্ৰ মনুষ্য শৰীৰহে মনুষ্যই চিন্তা কৰি পেলাই তেওঁ মুখী হ'ব পাৰে কাৰণ এই জীৱ বুলি আদিতে বৈকুণ্ঠত আছিল বৈকুণ্ঠ কোনখন মহাপুৰুষে যে নামঘৰত যে সিংহাসনখন প্ৰতিষ্ঠাৰ ব্যৱস্থাটো ৰাখিলে কিয় এইখন মনেৰে কল্পনা কৰা এখন আধ্যাত্মিক এটা আৰ্হি নহয় এইখন হৈছে চৈধ্যখন ব্ৰহ্মাণ্ডৰ বাজৰ ব্ৰহ্মাণ্ডৰ আৰ্হি ধেমালি কথা নে আপুনি মই য'ত বহি আছোঁ ক'ত বহি আছোঁ অসমত নহয়নে অসমখন ক'ৰ অংশ ভাৰতৰ অংশ ভাৰতকে প্ৰমুখ্য কৰি আমাৰ এশ নিৰান্নব্বৈখনে দুশখন দেশেৰে আমাৰ পৃথিৱীখন গঠিত নহয়নে এনেকুৱা পৃথিৱীযুক্ত নটি গ্ৰহেৰে শাস্ত্ৰৰ ভাষাৰে ক'লে নৱগ্ৰহ বিজ্ঞানৰ ভাষাৰে ক'বলৈ গ'লে আঠটি গ্ৰহেৰে আমাৰ সৌৰমণ্ডলটি গঠিত নহয়নে এনেকুৱা হাজাৰ হাজাৰ সৌৰমণ্ডল লগ লাগি আমাৰ ভুলোক নামৰ ব্ৰহ্মাণ্ডখন গঠিত ভুলোকৰ তলত আৰু সাতখন ব্ৰহ্মাণ্ড আছে ভুলোক অতল বিতল পুতল মহাতল তলাতল রসাতল আর পাতাল ভুলের উপর আরও সাতখন ব্রহ্মাণ্ড আছে ভূলোক, ভোবর মহলোক জনলোক তপলোক সত্যলোক হাতে হাতে মিলি চৈধকন ভুবন এই চৈধকন ভুবনক মায়ার এটি আবরণে আবরি রাখিছে তার হৈছে হয়েছে দেবী দুর্গা সেইখানে দুর্গার নামটা হয়েছে কোরপরা হাস্টত পোৱা যায় যে পৰা দুর্গ মানে হৈছে বান আর প্রকৃতি দেবীর আধাৰতে এই চৈধ ব্রহ্মাণ্ড নিয়ন্ত্রিত হয়ে আছে আৰু ইয়াৰ আকাৰ অণ্ডাকৃতি হোৱা কাৰণে ইয়াক কোৱা হয় হিৰণ্য গৰ্ভ বুলি এনেকুৱা অনন্ত কোটি হিৰণ্য গৰ্ভ জলাশয়ী নাৰায়ণৰ প্ৰতি ৰুমকোপত বিৰাজিত হৈছে যিজন বিষ্ণুক আমি ফটোত দেখোঁ জলত শুই থাকে অনন্ত শজ্য়াত স্বৰ্ণৰ ফালে দেৱী লক্ষ্মী পঢ়ি থাকে সেইজন হৈছে জলাশয়ী নাৰায়ণ তেওঁ ধাৰণ কৰি আছে এই চৈধ্যখন ভুৱনৰ জৰিয়তে এনেকুৱা অনন্ত কুটি ব্ৰহ্মাণ্ড ইয়াত এই চৈধ্যখন ব্ৰহ্মাণ্ডত যি যি কৰ্ম হ'ব সকলো মায়াৰ ভিতৰত হ'ব ইয়ার এটা সময় সৃষ্টি হয়েছে এটা সময় নষ্ট হয়ে যাব বৈকুণ্ঠত বৈকুণ্ঠ যত কোনো ধরনের কুণ্ঠা নাই সেই বৈকুণ্ঠত মায়ার প্রভাব নাই সেই বৈকুণ্ঠর আদিতে ভাগির আমার ষাটটি কলপ থাকে সেই ষাটটি কলপে বৈকুণ্ঠর সাতটি ভাগক প্রতিনিধিত্ব করে চেতবিলাক শান্তনুবিলাক কণদন্ডবিলাক পঙ্কজাক সনাতনবিলাকুক একবারে ওপর মহিমা ঝুমঘরটুই হয়েছে গুলুক বৈকুণ্ঠ আদিতে আপোনাৰ মোৰ শৰীৰত বহি থকা প্ৰত্যেক জীৱাত্মা সেই বৈকুণ্ঠত আছিল কিন্তু এই জীৱসকলে ভগৱন্তৰ লীলা উপভোগ কৰা দিশ জীৱসকলে ইচ্ছা প্ৰকাশ কৰিলে যে আমিও উপভোগ কৰিব লাগে তেতিয়া সমস্ত জীৱনকে যুৱগণকে উপভোগৰ বাবে ভগৱন্তই এই সংসাৰখনলৈ পঠিয়াই দিলে এতিয়া জীৱসকল আহিলহে আহিল মায়াৰ আৱৰণটো ভেদ কৰি থৈ অহাৰ কাৰণে নিজৰ ঘৰখনৰ কথা পাহৰি থাকিলে শুনিবলৈ বেয়া হ'লেও এইখন সংসাৰ হৈছে আমাৰ বাবে আলহী ঘৰ নিজৰ বুলি একোৱেই নাই যাক আমি নিজৰ বুলি কৈছোঁ আনকি পিতৃ মাতৃৰ সৈতে আধাৰিত সম্পৰ্কৰ আধাৰ কি শৰীৰটো যেতিয়ালৈকে শৰীৰটো আছে তেতিয়ালৈকেহে সেই সম্পৰ্ক আছে